যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ হায়াৰ ছেকেণ্ডাৰীৰ ফাইনেল এক্সামৰ 2024 চনৰ প্ৰগ্ৰেমখন। গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা। তোমালোকৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 12 ফেব্ৰুৱাৰীৰ পৰা, অৰ্থাৎ 2024 চনৰ ফেব্ৰুৱাৰী মাহৰ 12 তাৰিখৰ পৰা পৰীক্ষাসমূহ আৰম্ভ হ'ব মানডেৰ দিনাখন। সেইদিনাখন আফটাৰনুন শিফ্টত অৰ্থাৎ 1:30 পৰা 4:30 লৈকে 3 ঘণ্টাৰ পৰীক্ষা আছে ইংৰাজীৰ। নেক্সট 13 ফেব্ৰুৱাৰী টিউজডেৰ দিনাখন মৰ্ণিং শিফ্টত আছে মিউজিক গ্ৰুপ এৰ আৰু আফটাৰনুন শিফ্টত আছে বিহু। নেক্সট 16 ফেব্ৰুৱাৰী ফ্ৰাইডেৰ দিনাখন মৰ্ণিং শিফ্টত পৰীক্ষা নাই। আফটাৰনুন শিফ্টত কেমেষ্ট্ৰি, বিজনেছ ষ্টাডিজ, পলিটিকেল চায়েন্সৰ পৰীক্ষা আছে। তাৰপিছত 17 ফেব্ৰুৱাৰীৰ দিনাখন ছেটাৰডে, সেইদিনাখন মৰ্ণিং শিফ্টত মিউজিক গ্ৰুপ বিৰ পৰীক্ষা আছে আৰু আফটাৰনুন শিফ্টত ভোকেশ্যনেল পেপাৰ 1, ভোকেশ্যনেল ইলেক্টিভ পেপাৰ 4 আদিৰ পৰীক্ষা আছে। নেক্সট 18 তাৰিখ পৰীক্ষা নাই। 19 ফেব্ৰুৱাৰী মানডেৰ দিনাখন আফটাৰনুন শিফ্টত আছে ফিজিক্স, একাউণ্টেঞ্চি, এডুকেশ্যন, জেনেৰেল ফাউণ্ডেশ্যন কোৰ্চ 2 আদিৰ পৰীক্ষা। তোমালোকক যদি ইয়াৰে PDF-টো লাগে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি ফেচবুক, হোৱাটছআপ আদিত ফ'ল' কৰি ল'বলৈ নাপাহৰিবা, তাত তোমালোকে PDF-খিনি পাবা। নেক্সট 20 তাৰিখ পৰীক্ষা নাই। 21 ফেব্ৰুৱাৰী ৱেডনেছডেৰ দিনাখন আফটাৰনুন শিফ্টত আছে মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজেছ আৰু এল্টাৰনেটিভ ইংলিছৰ পৰীক্ষা। 22 ফেব্ৰুৱাৰী থাৰ্ছডেৰ দিনাখন মৰ্ণিং শিফ্টত আছে এণ্টাৰপ্ৰিনৰশ্বিপ ডেভেলপমেণ্ট আৰু আফটাৰনুন শিফ্টত আছে এডভান্স সংস্কৃত। নেক্সট 23 ফেব্ৰুৱাৰী ফ্ৰাইডেৰ দিনাখন মিউজিক গ্ৰুপ চিৰ পৰীক্ষা আছে আৰু আফটাৰনুন শিফ্টত আছে IT, ITES, ৰিটেইল ট্ৰেড, এগ্ৰিকালচাৰ আদি পৰীক্ষা, হেল্থ কেয়াৰ, প্ৰাইভেট ছিকিউৰিটি আদিৰ পৰীক্ষা আছে। নেক্সট 17 ফেব্ৰুৱাৰীৰ দিনাখন আফটাৰনুন শিফ্টত মেথমেটিক্সৰ পৰীক্ষা আছে। তাৰপিছত 29 ফেব্ৰুৱাৰীৰ দিনাখন বায়'লজি, ইঞ্চুৰেঞ্চ, হিষ্ট্ৰী আদিৰ পৰীক্ষা আছে। তাৰপিছত 1 মাৰ্চৰ দিনাখন আছে আফটাৰনুন শিফ্টত ফাইন আৰ্টছ, ইকনমিক জিঅ'গ্ৰাফী, বায়'টেকনলজিৰ পৰীক্ষা। 2 মাৰ্চৰ দিনাখন আছে এডভান্স লেংগুৱেজেছ, আৰবিক, পাৰ্চিয়ান, সংস্কৃত আদিৰ পৰীক্ষা। 4 মাৰ্চ মানডেৰ দিনাখন আফটাৰনুন শিফ্টত আছে ইকনমিক্সৰ পৰীক্ষা। 5 মাৰ্চ টিউজডেৰ দিনাখন মৰ্ণিং শিফ্টত আছে ভোকেশ্যনেল পেপাৰ 2, ভোকেশ্যনেল ইলেক্টিভ পেপাৰ 5 আদিৰ পৰীক্ষা আৰু আফটাৰনুন শিফ্টত আছে স্বদেশ অধ্যয়নৰ পৰীক্ষা। 6 মাৰ্চৰ দিনাখন আছে আফটাৰনুন শিফ্টত ষ্টেটিষ্টিক্সৰ পৰীক্ষা। 7 মাৰ্চ থাৰ্ছডেৰ দিনাখন আছে বিজনেছ মেথমেটিক্স এণ্ড ষ্টেটিষ্টিক্স, জিঅ'গ্ৰাফী, জিঅ'লজি আদিৰ পৰীক্ষা। 9 মাৰ্চ ছেটাৰডেৰ দিনাখন আছে ভোকেশ্যনেল ইলেক্টিভ পেপাৰ 6 মৰ্ণিং শিফ্টত আৰু আফটাৰনুন শিফ্টত আছে লজিক এণ্ড ফিলচফি, ফাইনান্স, চাইক'লজি আদিৰ পৰীক্ষা। নেক্সট 10 তাৰিখ পৰীক্ষা নাই। 11 মাৰ্চ মানডেৰ দিনাখন আছে এন্থ্ৰপলজি, ছ'চিয়লজি, ছেলছমেনশ্বিপ এণ্ড এডভাৰটাইজিং। 12 মাৰ্চ টিউজডেৰ দিনাখন আছে হোম ছায়েন্সৰ পৰীক্ষা মৰ্ণিং শিফ্টত, আফটাৰনুন শিফ্টত আছে কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন। 13 মাৰ্চ ৱেডনেছডেৰ দিনাখন মাল্টিমেডিয়া এণ্ড ৱেব টেকনলজিৰ পৰীক্ষা আছে। গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত। যদি ভিডিঅ'টো চাই ভাল পাইছে বা উপকৃত হৈছে বুলি ভাবা ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা।